ভাৰতৰ সংসদ ভৱনকে ধৰি দেশৰ বহুকেইখন গুৰুত্বপূৰ্ণ ঠাইত বোমা বিস্ফোৰণ ঘটাই উৰুৱাই দিয়াৰ এক পৰিকল্পনা কৰা পাকিস্তানী সমৰ্থক অল কায়দা মৌলবাদী উগ্ৰপন্থী সংগঠনৰ 9 সদস্যক ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থা চমুকৈ ন্যায় পশ্চিমবংগ আৰু কেৰালাৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। ইয়াৰে 6 অল কায়দাৰ উগ্ৰপন্থী পশ্চিমবংগৰ পৰা আৰু 3 কেৰালাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। কেৰালাৰ পৰা গ্ৰেপ্তাৰ হোৱা 3 পশ্চিমবংগৰ পৰাই গৈ উগ্ৰপন্থী কাৰ্যকলাপ চলাবলৈ শ্ৰমিকৰ ৰূপ ধৰি ঘাটি বনাইছিল। স্থানীয় ৰাজ্যিক পুলিচৰ সহায় লৈ ন্যায় কেৰালাৰ আৰ নেকুলাম আৰু পশ্চিমবংগৰ মুৰ্ছিদাবাদ জিলাৰ পৰাই উক্ত উগ্ৰপন্থী কেইজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। গ্ৰেপ্তাৰ হোৱা অল কায়দাৰ সদস্য কেইজন হৈছে মুৰ্ছিদ হাছান, ইয়াকুব বিশ্বাস, মুছাৰফ হুছেন, নাজমা ছাকিব, আবু সুফিয়ান ময়নুল মণ্ডল, লিড ইয়ান আহমেদ, অল মামুন কমল আৰু আতিথুৰ ৰহমান। এই আটাইকেইজন উগ্ৰপন্থীয়ে পাকিস্তানৰ উগ্ৰপন্থী সংগঠন অল কায়দাৰ হৈ ভাৰতত কুটাঘাতমূলক কাৰ্যকলাপ চলোৱাৰ পৰিকল্পনা প্ৰস্তুত কৰি আহিছিল আৰু নিয়াৰ চোৰাংচোৱা গোটৰ অনুসন্ধানত ধৰা পৰিছিল। নিয়াৰ এক সূত্ৰই এই কথা প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, জিঅ' নিউজ।